everyone, মই Doli. এইটো মোৰ প্ৰথম YouTube চেনেল আৰু এই চেনেলৰ জৰিয়তে মই আপোনালোকক বিভিন্ন ধৰণৰ থলুৱা খাদ্যবোৰ বনাই দেখুৱাবলৈ চেষ্টা কৰিম আৰু আজি মই বাহৰ গাজেদি মাছ পিটিকা বনাব ওলাইছো। এয়া চাওক, বাহৰ গাজেদি মাছ পিটিকা বনাবলৈ আমাক কি সামগ্ৰীৰ দৰকাৰ। প্ৰথমতে আমাক দৰকাৰ হ'ব বাহৰ গাজ, যিটো খৰিচা বুলিও কয়। 2 পিচ মাছ লৈছো মই আৰু অলপমান পিঁয়াজ, জলকীয়া, অলপ নিমখ আৰু চিলি ফ্লেক্স অলপ, আৰু এয়া বৰ্মা ধনিয়া আৰু নাগা ধনিয়া বুলিও কয়। প্ৰথমে মাছখিনি মই এনেকৈ কাঁইটবোৰ বাছি উলিয়াই লৈছোঁ আৰু আপোনালোকে মাছটো আপোনালোকৰ সোৱাদ অনুসৰি যি মাছ ভাল পায় সেই মাছ ল'লেই হ'ব। এতিয়া মই প্ৰথমে মাছখিনি ইয়াত দি দিম। ইয়াৰ পিছত এই বাঁহৰ গাজখিনি দি দিম। মাছৰ পৰিমাণ অনুযায়ী বাহৰ গাজখিনি দিলে খাবলৈ বৰ সোৱাদ হয়। আৰু কুটি যোৱা পিঁয়াজখিনি দি দিম। জলকীয়া দি দিছোঁ। বৰ্মা ধনিয়াখিনি মই দি দিছোঁ, নাগা ধনিয়া কয় যিটো। সোৱাদ অনুসৰি নিমখ দিব। চিলি ফ্লেক্স দিছোঁ। চিলি ফ্লেক্সটো অপশ্যনেল হয়, আপোনালোকে যদি বেছি জ্বলা খাব নোৱাৰে তেনেহ'লে নিদিলেও হ'ব। তেনেকৈ মই এনেকৈ কুটি দি লৈছোঁ। ভালদৰে এনেকৈ পিটিকি ল'ব। বাহৰ গাজেৰে মাছ পিটিকা। মোৰ বাহৰ গাজেৰে মাছৰ পিটিকা ৰেডি হৈ গৈছে। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আপোনালোকে মোক আগলৈ বহুত ভিডিঅ' বনাবলৈ উৎসাহ দিয়ক। তাৰ বাবে ধন্যবাদ।